everyone and welcome back to my channel once again aru hokoluke mor channel tule swagatam janaisu aru aji jehetu saraswati puja aru shubhechha hokoluke janaisu aru aji loasali bor karone bishesh bhabe eta guruttopurno bishesh din special din karon aji swali bor karone bishesh ke karon aji kintu mane swali bor bishesh ke roi thake mane dress up kori jabo duniya ke ulai jabo gotike swali bor karone bishesh ke aji eta bahut special din aru mor bhabli aji special din tute eta vlog banao eta mor ghor আছো অলপ পিছত মই ওলাই যাম আৰু যেতিয়া মই নগাঁও থাকো এখানে নগাঁও ধুনিয়া ধুনিয়া সোৱালীবোৰ আৰু ধুনিয়া ধুনিয়া লৰাবোৰ আপোনালোকক দেখাবলৈ যত্ন কৰিম আৰু পূজা আমি কেনে ধৰণে পালন কৰিলোঁ সেইটো দেখাম আৰু পূজাত কি খায় এফালে মিডল আসামৰ ফালে মইতো আগত আপৰা আসামৰ গতিকে আমাৰ ফালে তো লুচি ভাজি ওলাই এফালে কি ওলাই কেনেকুৱা ধৰণৰ ওলাই গতিকে সব আপোনালোকক দেখাম বুলি ভাবিছোঁ গতিকে মোৰ লগত থাকিব আৰু ব্লগটো শেষলৈকে চাব আৰু যদি ভাল লাগিলে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব তেনেহ'লে আহক আজি আমি ব্লগটো আৰম্ভ কৰোঁ আৰু মই প্ৰথমতে ওলাই লওঁ ওলাই মেলি আপোনালোকক মই পুনৰ লগ পাম গতিকে ছোৱালী যিহেতু অলপ মেকআপ মেকআপ কৰি ওলাওঁ তাৰপিছত আপোনালোকক পুনৰ লগ পাম আৰু তেতিয়ালৈকে আপোনালোকে অলপমান ৱেইট কৰক ৱেলকাম বেক আৰু মই ৰেডি হৈ গ'লোঁ আৰু কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব আজি তেনেহ'লে ব'লক আমি আজিৰ মেইন ব্লগটো আৰম্ভ কৰোঁ মই আহি পালোহি স্কুল আৰু স্কুলত কেনেদৰে সজাইছে ল'ৰাবোৰ আহি পাইছে মেম ছাৰ কোনোবা কোনোবি আহিছে এফালে প্ৰথমতে ষ্টুডেণ্টৰ ওচৰলৈকে যাওঁ তাৰপিছত আপোনালোকক মই মণ্ডপ দেখাম ষ্টুডেণ্টকেইটা চাওঁ ভাল লাগিছে দেই এইকেইটা ষ্টুডেণ্টে কালি ৰাতি কেইটা বজালৈকে সজাইছা সাতটালৈকে ৰাতি ৰাতি তাহাঁতি কষ্ট কৰি আমাৰ গোসানীৰ যিডোখৰ জেগা মণ্ডপ কয় ন মণ্ডপ সজাইছে ধুনীয়াকৈ গতিকে এইকেইটা আমাৰ ষ্টুডেণ্ট কিছুমান হায়াৰ ছেকেণ্ডেৰী কিছুমান স্কুলৰ আৰু জি এছ ক'ত গ'ল জি এছো লাগি আছিলে জি এছ ইয়াত নাই এতিয়া বৰ্তমান জি এছক দেখাই দিম এইফালে বাকীবোৰ ষ্টুডেণ্টছ আছে চব বহি আছে আৰু আপোনালোকক মই দুটামান ষ্টুডেণ্ট আহিছে আৰু এইফালে আমি এইবাৰ আমি সৰুকৈ পাতিছোঁ পূজা ইমান ডাঙৰকৈ পতা নাই কৰোণাৰ কাৰণে অলপমান ৰেষ্ট্ৰিকশ্যনছ আছে গতিকে মেমে হাই কৈছে এইফালে পূজা আৰম্ভ হোৱা নাই এতিয়ালৈকে আৰম্ভ হ'ব এইফালে শৰ্মা ছাৰ প্ৰিন্সিপাল মেম এইফালে শৰ্মা ছাৰ সকলোৱে কামত লাগি আছে এইফালে কান্দি আছে হা যোগালী কাম কৰি আছে পূজাই পূজাৰী আহি পোৱাহি নাই ন পূজাৰী আহি পোৱাহি নাই উৰিষ্যাৰকৰ প্ৰশিক্ষণ লৈ আছে আমাৰ কমাৰ্চৰ ডিম্বেশ্বৰ শৰ্মা ছাৰ সেয়া এইফালে হিৰণ্য শৰ্মা ছাৰ আমাৰ বটনীৰ ছাৰ পৰিচাৰক পূজাৰী সকলো আচল পূজাৰী আহি পোৱাহি নাই পাবহি তাৰপিছত এইফালে চব আমাৰ বাকী বাবুল বৰা ছাৰ হেল্ল' কওক অঁ এয়া আমাৰ জি এছ জি এছ আমাৰ জি এছে ৰাতি ৰাতি লাগি এয়া পূজাৰ আয়োজন কৰিছে কিবা ক'বা নেকি জি এছ খুব সুন্দৰ লাগিছে আমাৰ অনুভৱটো ইমান ধুনীয়াকৈ সজাই পৰাই তুলিছে মঞ্চখন তাকে ক'ব বিচাৰোঁ এয়া আমাৰ জি এছ বিশাল বিশ্ব ডেকা তাৰপিছত এইফালে আমাৰ কলিগছ বহি আছে মণিকা আদিলুৰ ছাৰ এইফালে মৃদুলা বাইদেউ এইফালে মৃদুলা বাইদেউৰ ভাগিন হয়নে ভাগিন ভাগিন এইফালে আমাৰ অজিত হাজৰিকা ছাৰ আৰু আদিলুৰ ছাৰ টিকলাটো তোমাৰ নামটো আয়ান আচ্ছা এই বহি আছে আৰু বাকীসকল আহিব আৰু আহিলে আপোনালোকৰ লগত আকৌ মই চিনাকি কৰি দিম এইফালে প্ৰসাদৰ কাম চলি আছে প্ৰসাদৰ বস্তুবোৰ ৰেডি কৰি আছে পূজা কৰিছে মেমসকল আহি পালেহি এইবোৰ চব ধুনীয়া ধুনীয়াকৈ সাজি কাচি আহিছে চিমিবা বা চিমিবা চবকে দেখাইছোঁ দেই ধুনীয়া কি ষ্টাইল কৰি আহিছে অপৰ্ণা বাইদেউ ৰ'ব ৰ'ব চাওঁ চাওঁ বা অপৰ্ণা বাইদেউ মজা লাগিছে ইতি বাইদেউ ইতি বাইদেউ ইতি বাইদেউ চাওঁ অলপমান কেনেকৈ ষ্টাইল কৰি আহিছে মই দেখাইছোঁ আৰু এইফালে চবেই ষ্টাইল কৰি আহিছে বাহ ধুনীয়া লাগিছে দেই চবকে ধুনীয়া লাগিছে মজা চিমি বৰ বঢ়িয়া তাৰপিছত এইফালে মৌচুমী ৱাও
Ini aman mosumi. Sao Monica aman dunia dunia suami udah hasu. Monica, aru amar mama. Hello mama. Ini aman Anvi. Hello. Kol mem hokole nohoy sar hokolu pura itu ready hoye ise. Ratul pura sar. Bisa? Hal lagi sih. Kena kaya ready hoye ise dekhai disu. Sab kohi ase hale sar. Dekhai disu tumaku dunia lagi sewa wah wow ephale kitchen ot dada hote rahi ase khichdi tar bisot bhaji aru tok gotike aji ami pujat khichdi kham yada amar sob memory ase photo karone ebar moi dekhai disu ekdom hello hello everyone sunita hello moi soboke dekhai disu ebar dunia ke so online hoy photo karone ephale sar hi moi asu boya ephale saru ase hello happy Saraswati puja sar boya Paluhi Nogaon College of Education aru yatu puja pate bahut bhal koi pate gotike aji ami yar puja o sao nijor school or puja te sao ei tar pori yar puja ami sao hab e phale paluhi amar mam hokol bohi ase kyali mam surajit amar sunita sobote janavi mam amar principal mam bohi ase Ono sikha baidu Musumi ma'am Lama dunia dunia soal ibu bohi ase Bia dole emet Emedor Aru dekhai disu Halo Tumi emedor ne bia Emedor ne bia dor Bia dor Jai pade Bu dunia dunia soal ibu bohi ase Kole dekhai su Kalau ada dua jenis dunia sorry bohia sih. Emen deh biar dua tuh malu. Ini nam. Tika, aru kalian bohong bohia sih. Sha. Ya kita sob kota padan melmar biasa. Pathada notun kayak sepathada. Pathada, Pathada, Hai kok, Hai, kalau Pathada, Udipta, tuh aja kita coba tiap sila, apa kok kayak gue nih? Ini kan ada Cornel se, Smriti se, Monus da se, Amar Sunita se, apa kita coba tiap sila? Ami, Pathada dancer kok coba tiap silu? Pathada stegosan bohong dunia, Ami nas deh coba silu, karena sobe Pathada paling bisa ya. Aku mau Yes, Pathada bahut party pending. Aru joni amar bhonti ahise. Hello, Maya Sri Liza. Dunia lagi sedih. Aru joni ke. Dekhai disu. Ephale ase Riku. Sao Riku. Wow, wow. Amar Udipta, Sunita. Itu ya prakhat bitoron aarambho hoi gol ami sobe eta prakhat kham tar bisot khichdi ami kham.
আজি ব্লগটো হেক কৰিছো আপোনালোকক যদি ভাল লাগিলে তেনেহলে লাইক আৰু শেয়ার কৰিবলৈ নাপাহৰিব আপোনালোকক পুনৰ লগ পাম নতুন ব্লগ এটাৰ সৈতে আৰু আজি ব্লগটো চোৱাৰ কাৰণে সকলোকে থ্যাংক ইউ।